এইটো হ'ল কম্প্ৰেছন ৰিং আৰু এইটো হ'ল অইল ৰিং, অইল কণ্ট্ৰল ৰিং। এইটো বেণ্ডেক্স গিয়াৰ থাকে, বেণ্ডেক্স গিয়াৰটো ওলাই গৈ ফ্লাই হুইলটোত ঘূৰাই। আৰু আমি চাবিটো এৰি দিওঁ, তেতিয়া এইটো আকৌ ৰিটাৰ্ণ আহি যায়। কাম শেষ, ষ্টাৰ্ট কৰিব আৰু সোমাই আহিব। বেণ্ডেক্স এইকেইটা হ'ল ভি বেল্ট। নিজৰটো আগত কচোন। তোমালোকে আগতে টুলছবিলাকৰ লগত চিনাকি হৈ ল'ব লাগিব, তেতিয়া বেছি সুবিধা হ'ব। কৈছা নহয়, তোমাৰ পটককৈ এইটো খুলি দিওঁ নহ'লে গম নাপাবা ন। এইটো ৰিং স্পিনাৰটো অপেন স্পিনাৰ আৰু কেইটামান আছে বস্তু এইখিনি দেখাব লাগিব। এইটো জানো বাৰু এইটো ৰিং স্পিনাৰ, এইটো অপেন স্পিনাৰ। কিবা এটা আন কিবা এটা কম্পিউটাৰ কোনে ল'বি? চবেই ল'ব লাগিব। ল যদি ছাৰৰ ওচৰত নাযাওঁ দেৰি হৈ থাকিব, পিছত তহঁতৰ নিজৰ প্ৰব্লেম হ'ব। কোনে কোনে কম্পিউটাৰ লৈ ছাৰক কম মোৰ ওচৰত চবেই ল'ব। পঢ়াকেইটাৰ কাৰণে অকণ ডিছকাউণ্ট থাকে। কোনে লৈছিল ভালকৈ ৰাখিব কিবা এটা খুলি মেলি আকৌ তেনেকৈ। আৰু সদায় নাট বা বলটো খোলাৰ আগত বস্তুটো এবাৰ ফটো মাৰি ল'বা কেনেকুৱা আছিলে, আৰু কোনটো ক'ৰ হয় কাগজ এখনত ৰোল কৰি পেলাই তাত লিখি থ'ব লাগে। এইকেইটা হ'ল ৰকাৰ আৰ্ম হয় এইকেইটা, আৰু এইকেইটা হ'ল ভাল্ভ। ঠিক আছে, ইয়াত ভাল্ভ আছে। এইকেইটা এটা টাইমিঙত চলে। এনেকুৱা চলে নেকি? একদম যেটা চাকচন হ'ল, এটা চাইড উঠিব, কম্প্ৰেছন হ'ল, পাৱাৰ হ'ল, বন্ধ থাকিব গোটেই। এটা এক্সজষ্ট হ'ল, তাৰপিছত খোল খাই গ'ল, ওলাই গ'ল গেছটো। ঠিক আছে, তাৰপাছত এইটো যে ইয়াৰ মাজত যোনটো আছে এইটো ৰকাৰ আৰ্ম আৰু এইটো ভাল্ভ। ইয়াৰ মাজৰ যোনটো ডিষ্টেঞ্চ এইটোক আমি ট্ৰেপেড ক্লিয়াৰেঞ্চ বুলি কওঁ, যিটো আমি ফিলাৰ গেজ দি জোখোঁ। কোনে এটা কৈছিলে, তইতো কৈছিলে যে অথনি যে এইটো তলৰটো কি হয় বুলি কোৱা নাছিলে, এইটোৱে নহয় জানো? হা, এই পাতলা হেৰিকেইটা সেইটো হ'ল ফিলাৰ গেজ। ফিলাৰ গেজে ক্লিয়াৰেঞ্চ জোখে, ট্ৰেপেড ক্লিয়াৰেঞ্চ। এটা এটা MM থাকে। হা, এইটো হ'ল ৰকাৰ আৰ্ম। তাৰপিছত ইয়াৰ ভিতৰত আছে ভাল্ভ, এইকেইটা ভাল্ভ। আৰু এই ৰকাৰ আৰ্ম আৰু ভাল্ভৰ মাজত যোনটো আমি ক্লিয়াৰেঞ্চ জোখোঁ সেইটোক কওঁ আমি ট্ৰেপেড ক্লিয়াৰেঞ্চ। এই ব্লেডৰ নিচিনা সেইকেইটা সেইটো হ'ল ফিলাৰ গেজ। ফিলাৰ যেতিয়া কৰিবি না এইটো বেলেগ